হ্যালো এভরিওয়ান, গুড মর্নিং। আশা করছি সকল ভালে আছে, ময়ও ভালে আছো। খালি ভিডিওহে দিয়া হওয়া নাই, মানে অলপ চলপ গা বেয়াও আছে বা সচাকে। হে কারণে গা বেয়া কারণে মই একদম জোর জবরদস্তি জয়েন করলো জিম। মই গৈ আছো কালিপরা, আর আজি মো এটা আছে যোগা সেশন। সো মই ভাবিলো যে আপনাদেরকো লৈ যাও। আজি দিনটো ঢে কিবা কিবি আছে, আজি মানে মোর ড্রিম এটাও পুরা হব। হেব হয়ে থাকিব, কিন্তু এটা বলক আমি যোগা ক্লাস করে আহমগে একেলগে। মান রোদ একদম মানে খাও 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 কৈছে মানে। এতিয়া আকো কালি গৈছিলো নে, কালি মই পিলাটে ক্লাস কৰিলো। আবার মানে জিমটোত আপনি মেম্বারশিপ লওয়ার পিছত যি টি কৰিব পাৰে, মানে ক্লাসেসবুর মানে গ্রুপ ক্লাসেস হয়। যেনেকে মাইনার হিটো আগ পাই যায় সেইটো জিমতে, হি মানে সেইবোৰ নকৰে। ছোৱালীবোৰে মেইনলি কৰে আৰু মাইকী মানুহবোৰে যোগা, জুম্বা, পিলাটে, তাৰপিছত এৰিয়েল এক্সাৰচাইজ, সেই যে ওপৰত যে ৰছী লটকাই লটকাই যে কৰে, সেইবোৰ চব আছে মানে। কিন্তু মানে সেই এনেকে টাইমিং টাইমিং হয়নে, প্ৰতিদিনে মানে বেলেগ বেলেগ টাইমিঙত বেলেগ বেলেগ ক্লাছেছ হয়। সো কালি কৰিলো পিলাতে, আজি আছে যোগা। তুমি কৰিবা যোগা আজি? এখানে পাৰ্চনেল ট্ৰেইনাৰ আছে, কিন্তু ইয়াৰ ক্লাছ ষ্টাৰ্ট হ'ব সেই পা ন, চাইনিজ নিউ ইয়াৰ পাছত। আমাৰ চাইনিজ নিউ ইয়াৰ আহিছে নহয়। অ, আজি যে মোৰ সপোনৰ বস্তু এটা ল'বলৈ যাওঁ, মোৰ বহুত বহুত বছৰৰ পৰা মানে ইচ্ছা আছিলে, কিন্তু সেই লোৱা নহয়গৈ, মানে কিবা কিবি হৈ থাকে। কিন্তু এবাৰ মিলিছেগৈ, এনিভাৰ্চেৰি নহয় আমাৰ, দুদিন পাছতে এনিভাৰ্চেৰি আছে। এনিভাৰ্চেৰি কাৰণে গিফ্ট আগতেই লৈ মেলি ৰেডি হৈ যাম মানে। মোৰ মানে ড্ৰিম এটা আজি মই ৰখি থাকিব পৰা নাই, মই ৰখি থাকিব পৰা নাই, সেইকাৰণে ল'মগৈ আজি। এইটো কলাটো আমাৰ জিম হয়। মোৰ ক্লাছ ষ্টাৰ্ট হৈছে, মই যাওঁ এতিয়া। মাইনাই যদি কিবি শ্বুট কৰে বেলেগ কথা, মই নোৱাৰোঁ এতিয়া আৰু। জুবিনী যোগা কৰি আছে, এক ঘণ্টা হৈ গ'ল। জুবিনী আহি গ'ল যোগা কৰি, পুৰা এক ঘণ্টা, মানে এক ঘণ্টাতকৈ ওপৰত কৈছে ন আজি, এক ঘণ্টাতকৈ ওপৰত, এক ঘণ্টা 15 মিনিট মানে যোগা কৰি আছে। লাগি ধৰিছিলে, তাৰপিছত এক মিনিটো নালাগিলে, মই এক্সাৰচাইজটা দি দিলে কৰিলো, ভাল হৈ গ'ল। আগতে ঘৰত ক্ৰেম্প লাগিলে যে মই কিমান দেৰি কৰি থাকো গম নাপাওঁ নাই, আজি পুৰা মজা লাগিলে। ইমান টাফ টাফ, কাৰণ সববোৰ বেলেগবোৰ এক্সপিৰিয়েঞ্চ মানুহ, মানে মইহে নতুনকৈ আহিছোঁ, সেইকাৰণে সবটোতো টাইমো কৈ দিছে যে তই যদি তই নতুন যিহেতু তই যিকেইটা নোৱাৰ তই স্কিপ কৰিবি, বহি চাই থাকিবি। কিন্তু মই গোটেইকেইটাই কৰিলোঁ, গোটেইকেইটাই পাৰিলোঁ, আৰু কমপ্লিমেণ্টটো পালোঁ, মোক কৈছে তই বহুত ফ্লেক্সিবল বোলে। উফ ৰাম, জীৱৰ পৰা আহি আজৰি জাষ্ট হৈছোঁহে গা চা ধুই। এতিয়া আকৌ ভাত বনাবলৈ আছেই, বাজিলে 2টা, 2টা ভাজিলে ভাত বনাই আকৌ ওলাই যাবলৈ আছেই। আৰু বেছিকৈ এইকেইদিন খোৱাও নাই বাৰু, যেতিয়াৰ পৰা মানে ভাবিছোঁ জিম চিম যাম বুলি, মই বেছি বহুত মানে কমাই দিছোঁ। সেইকাৰণে এতিয়া জাষ্ট আমি মাছ খাম, মাছৰ জোল বা চিকেন এনেকৈয়ে খাই আছোঁ আমি। মাছৰ জোল বনাম পালেং শাকৰ লগত, টেঙা দি পেলাই, আৰু হেৰি বনাম ভাত, অকণ ইমানকণ ইমানকণ ভাত খাম। বাকি ৰাতিলে চাব লাগিব কি খাও কি নাখাও। এতিয়া বলক পালেং শাকৰ মাছ বনাও। ঐ, কি হ'ল কি হ'ল, মাম খাবা খাবা, মাম খাবা। অলক তেনেহ'লে মাছকে বনাও। মাইনা নাই, মাইনাই গাড়ী ধুৱাবলৈ গৈছে, মোক মাছ বনাবলৈ দি থৈ গৈছে অৰ্ডাৰ। আৰু ইহঁতৰ টেংকটো চাফা কৰিব লাগিব, সেইটো মাইনাই কৰিবহি আহি পেলাই। কিন্তু মই এতিয়াই মাছত লাগোঁ। এইবোৰ মাছ কালি আনিছিলোঁ, একদম পুৰা ফ্ৰেছ মাছ আনিছিলোঁ, খাবলৈ যে কি টেষ্টি। মাছ ফ্ৰাই হৈ গ'ল 3 পিচ, মাইনাই 2 পিচ খাই নহয়, মই 1 পিচ খাওঁ সদায়, মাইনা 2 পিচ, মই 1 পিচ। আৰু এতিয়া জোলখিনি ৰেডি কৰোঁ। পিঁয়াজ কাটি কাটি একদম চকু পানী ওলাই গ'ল। আৰু কিনো আৰু ৰেচিপি দিম পালেং শাকত, মাছ পালেং শাক আৰু কোনে নাজানে বাৰু, ময়ে নাজানিছিলোঁ। মই সেইকাৰণে আজি ছেকেণ্ড টাইম বনাইছোঁ, কালিও বনাইছিলোঁ আৰু আজিও বনাইছোঁ মাহঁতক সুধি সুধি। সেইকাৰণে মোৰতো খাবলৈ টেষ্টি হৈছিলে বাৰু। এনেই জাষ্ট আপোনালোকক ৰেডি হোৱাৰ পাছত মই দেখাম বাৰু, কিন্তু ৰেচিপি নিদিওঁ আৰু, সেইটো ইমান ইজি ৰেচিপি আৰু কোনে আৰু এইবোৰ শ্বেয়াৰ কৰি থাকে ন। মোৰ মাছৰ জোল ৰেডি হৈ গ'ল, কিন্তু তাক খোৱা মানুহ নাই, এতিয়া অহালৈ ৰ'ব লাগিব, তাৰপিছতহে খাম আৰু। মোক কি খাই দিবলৈ কৈছে, কিন্তু হ'লেও ৰৈ দিওঁ আৰু অকণমান, তাৰ বোলে আধা ঘণ্টামান লাগিব বোলে, কিবা কৰাই আছে গাড়ীখনত, মানে মই মৰি যাওঁ, মানে মই অশান্তি পাই গৈছোগৈ আৰু। খালি মোৰো যাব লাগে নে বস্তুটো কিনিবলৈ। মই এতিয়া ৰেডি হৈ গ'লোঁ যাবলৈ, আমাৰ এখেতে খানা খাই আছে বিচনাতে, খানা খাই আছে, আহিছে এতিয়া। 5টা বাজিলে, আমি 4টা বজাতে ওলাই যোৱাৰ কথা আছিলে, এতিয়া 5টা বাজিলে,
এটা খাই বই মু চুলি তুলিবোৰ ঠিক কৰি লওঁ মাই খাটা খাই আছে মাছ ভাত মাছ দুপিছ মাছ ভাত হে কলাও ন হে ওকো মানে এখনে জি ভাত খাইছে ইমান কনে আৰু ন পুৰা ডাইট ভাল হৈছে নে বহুত টেষ্টি হৈছে নে মই বিয়াত ভাল পালো খাই নে ও তোমাক নে মুৰু নিদিলে হ'ব তাতে টেঙা দিছো নহয় ন টেঙা হৈছে নে বাৰু ধুনিয়া হৈছে ই মানে এনেকুৱা বস্তুবোৰ খাই বিৰাট বেছি ভাল পায় শাক চাকবোৰ খাই মই ভাল পাওঁ বাৰু কিন্তু মানে আমি শাকবোৰৰ নলেজ ইমান নাই যে কেনেকৈ ক'ত কেনেকৈ খাব লাগে কাৰণ নাজানো বহুত কম অনা হয় লাই শাক অনা হয় পালেং এই দুটাই অনা হয় আৰু হ'ব এতিয়া আমি খাই বৈ যাওঁ গাড়ী ধোৱাই একদম চিকচিকাই আনিছে আজি চিকচিকাই আছে একেবাৰে গাড়ীখন চাফা হৈ গ'ল দেখিছোঁ ধুনীয়া হৈ গ'ল নহয় পূৰা চিকচিকাই আছে তেনেহ'লে বলক আমি যাওঁ ডায়মণ্ড কিনিবলৈ মই যদি অলপো ষ্টাইল কৰি আহোঁ আমাৰ মাইনাই কি বুলি কয় জানেনে মোক মানে বান্দৰ বনি আহিছোঁ বোলে চাওকচোন মোক বান্দৰৰ নিচিনা লাগিছে কোনটো এংগেলৰ পৰা মোক বান্দৰৰ নিচিনা লাগিছে জদিয়েক চাইনটো ইহঁতৰ মানে প্ৰতি বছৰে বেলেগ বেলেগ হৈ থাকে এবাৰ বাঘৰ সেইকেইটা বাঘ বনি আছিলে আৰু এটা বাঘত দুটা মানুহ সোমাইছে এনেকুৱাকে বেলেঞ্চ কৰিছে বাপ ৰে ন মোৰ মানে লিটাৰেলি চকু পানী ওলাই গৈছে মোৰ দুখ লাগে এনেকুৱাবোৰ দেখিলে একদম টুপুক টুপুক জঁপিয়াইছে যে ওপৰে ওপৰে দুটাৰ মাজৰ বেলেঞ্চটো কৰ্ডিনেশ্যনটো ইমান ধুনীয়া আছিলে এতিয়া আমি আহিছোঁ এইখন ডায়মণ্ড মানে স্পেচিফিক ডায়মণ্ডৰ ষ্ট'ৰে হয় আগতে চাই থৈ গৈছোঁ হ'ব ফাইনেলি মোৰ ড্ৰিম এটা কমপ্লিট হ'ল পূৰা হ'ল মোৰ বহুত টাইমৰ পৰা চলিটাৰ কিনিবলৈ মন গৈ আছিলে ইমানকাল চলোৱা কোনেও নুসুধিব কিন্তু বহুত হ'লেও বহুত প্ৰেচিয়াছ হয় বহুত বেছি প্ৰেচিয়াছ বস্তু এটা লাইফৰ ইনভেষ্টমেণ্ট বুলি ক'ব পাৰি সেইটো মই লাইফত মানে আপগ্ৰেড কৰি কৰি দিব পাৰিম এইটো চাইজ দি পেলাই আকৌ নেক্সট মই ডাঙৰ চাইজ এটা ল'ব পাৰিম ভাল ইনভেষ্টমেণ্ট এটা কৰিলোঁ আৰু ঠিক আছে হেপি থেংক ইউ চ' মাছ কিমান দিনৰ আগতে মই এনেকৈ চকু পানী ওলাও ওলাও হৈ গৈছে আৰু বেলেগো শ্বপিং কৰিবলৈ এতিয়া মোৰ ওচৰত পইচা নাই এতিয়া দুখীয়াও হৈ গ'লো মাইনাই মোক অপশ্যন দিছিলে ইয়ালৈ আহি তোমাক লুই ভিটৰ বেগ এটা লাগে নে তোমাক এয়া লাগে কিন্তু মই এইটো চুজ কৰিলোঁ বিকজ এইটো মোৰ ড্ৰিম লুই ভিটৰ মোৰ ড্ৰিম নহয় চ' আই এম চ' হেপ্পী ঘৰত গৈ দেখামগৈ দেই ভালকৈ বা বৰষুণ আমাৰ এখেতৰ আগতে লৈ ফুৰিবলৈ ভয় হৈছে বোলে ঘৰলৈ যায়গৈ কোনেবা চুৰ কৰিবলৈ আহিব বৰষুণ দি দিছে ইমান ভাল লাগিছে ঘৰ আহি পালোহি জাষ্ট আহি মই কাপোৰকেইটাহে চেঞ্জ কৰিছোঁ আৰু বস্তু এটা আনিলোঁ এইটো
এডো হেয়ার কিবা কিবি দে কিবি আছে কার্লার সার্লার পালো বলো কমতে লৈ গুছি আহিলো আর আমার একেবারে কিনিছো আঙুঠি মই আমার এজনে মানে এড়িয়ে দিয়া নাই মোক পিনিবলৈকো দিয়া নাই মানে এসব খুলাই পেলাই ধরে দিছে হিনো পিনিবলৈও নিদিয়ে হি তুমি তুমি কিনি দিছা হি কিনি দিছে এটা পিনিব আকো মই তার মতেহে লাগিব আকো দে হি মানে পুরা একদম এটা এটাকে মানে রিসার্চ করে আছে মানে হেতু উপর পুরা রিসার্চ করে করে হি উলিয়াব এটা ডায়মন্ড টু কোপ কোপা খান্দি উলিয়ালে কেনেকে বনিলে হেব মানে তার অকল আমার ইয়ার রাতেপা রাতেপা অপারেশন চলি আছে ছালীজনী কাছজনী মাইকী কাছজনী ই কি করলে জানেনে ই তাই গোটে নেজডাল কামুড়ি ছিঙি দিলে ই বড় উৎপতিয়া হয়েছে মানে ইমান উৎপতিয়া তাকে অশান্তি করে দিয়ে দেখাই দিয়ে নেজডাল সময় থাকছে বেশি সব বিষাইছে তাই বহুত বিষাইছে আজি খাই দিলে এতিয়া খাবলে দিছিল যে তাহলে টেং অকমান টেংটুত যে থই দিও ই তেতিয়া ইয়ারনো কি উৎপাত হয় জানো তাই কামুড়ি থাকে গোটে নখবুর কামুড়িলে নেজ কামুড়িলে বিচারি মাইনায় ডেটল লগাই দিছে আমার ছালীজনী লুকাই আছে একেবারে গারু তলত সোমাই আমার এটা আমি এটা কাছ খেলাও ঘুরি ফুরিছে বিছনাতে মাই এজনী ছোৱালীজনীতো মাইনা এনেকে বুকুত এডোখর সোমাই শুই আছেগে এইটো এটাকে ঘুরি ফুরিছে ঘুরি ফুরিছে ই বেলেগ উৎপতিয়া মানে এনেকুৱা উৎপতিয়া কাছ দেখা নাই কি হল মই হব আজি ইমানতে থৈছো আৰু দেখিছে নে মোৰ নতুন মই ইমানতে থৈছো আজি বোলো ভিডিওটো শেষ কৰো আৰু আমি এহঁতৰ লগত লাগি থাকোঁ অকণমান এইটো ৰিংটো নতুন দেখিলে নহয় দেখিছে নে ভালকে ওলাইছেনে ওলাইছে অঁ এইটোৱে মোৰ নতুন ৰিংটো বাকী কেনেকুৱা লাগিলে ভিডিঅ'টো প্লিজ কমেণ্ট কৰি ক'ব দাম চাম কমেণ্টত নুসুধিব প্লিজ কাৰণ দামবোৰ কৈ ভাল নালাগে বাৰু মোৰ ছিৰিয়াছলি আৰু আৰু যদি কিবা মানে আঙুঠিটোৰ বিষয়ে জানিবলৈ বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব বাৰু মই কৈ দিম পাৰ্চনেলি কমেণ্টৰ ৰিপ্লাই কৰি দিম কিন্তু এনেকৈ মই একো নকওঁ ঠিক আছে নহ'লে আজিলৈ আহিছোঁ বাই বাই নেক্সট ভিডিঅ'ত লগ পাম আজি আৰু আমাৰ দিনটো এনেকৈ যাব আৰু ছোৱালীজনীৰ কাৰণে ডক্টৰ ওচৰলৈ যাব লাগিব ন যাবা নেকি অঁ ডক্টৰ ওচৰলৈও যাব লাগিব সেইকাৰণে আজি থওঁ বাই বাই আকৌ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু চেনেল ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিলে কি লাগিলে বাই বাই লাভ ইউ অল